নমস্কাৰ মই জোনাকংকন স্বাগতম জনাইছো ইনিউজেনিলৈ আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ পুনৰ অসমলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ সমাগত বিধানসভা নিৰ্বাচনৰ পূৰ্বে বহুবাৰ ইতিমধ্যে অসমলৈ আগমন ঘটিছে আৰু এইবাৰ কি উদ্দেশ্য লৈ বা কি ধৰণে আহিছে অসমলৈ সেই বিষয়ে ইতিমধ্যে মন্তব্য প্ৰকাশ কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমি জনাইছো এই মুহূৰ্তত ইনিউজেনিৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰ অসমলৈ পুনৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ২৫ ফেব্ৰুৱাৰীত নগাঁও জিলাত উপস্থিত হ'ব মন্ত্ৰীগৰাকী মহামৃত্যুঞ্জয় মন্দিৰ দৰ্শন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আৰু তাৰ পিছতেই বটদ্ৰৱাত এক জনসভাত ভাগ ল'ব মন্ত্ৰী অমিত শ্বাহে আৰু বটদ্ৰৱাৰ পৰা পোনে পোনে ডিফুলৈ এক বিশেষ কাৰ্যসূচীৰ বাবে যাব কেন্দ্ৰীয় মন্ত্ৰীগৰাকী আৰু আজি বিভিন্ন সময়ত উত্থাপিত হৈ অহা অমিত শ্বাহৰ যি অসম ভ্ৰমণ এই অসম ভ্ৰমণৰ লগত যিধৰণে জড়িত হৈ থাকে বিষয়বস্তু সেই বিষয়বস্তুতকৈ কিছু পৃথক চৰ্চা চলিছে অসমলৈ পুনৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আহি আছে সমগ্ৰ আয়োজনৰ বিষয়ে মহামৃত্যুঞ্জয় মন্দিৰত যিহেতু দৰ্শন কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে গতিকে যোৱা নিশা উপস্থিত হৈছিল অসমৰ প্ৰতাপী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ আয়োজনৰ বিষয়ে বুজ লৈছিলে আৰু এই মুহূৰ্তত আমি ইনিউজেনি দৰ্শকসকলক জনাইছোঁ যে বিশেষ তিনিটা কাৰ্যসূচীৰ বাবে অসমলৈ আহি আছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আৰু নগাঁও জিলাৰ ভেৰভেৰীস্থিত মহামৃত্যুঞ্জয় মন্দিৰত 22 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হৈ আহিছে স্থিৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান আৰু যিহেতু মৃত্যুঞ্জয় সেৱা ট্ৰাষ্টৰ অধ্যক্ষ হিমন্ত বিশ্ব শৰ্মা গতিকে হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে কালি তাত উপস্থিত হৈ সমগ্ৰ আয়োজনৰ বিষয়ে তেওঁ বুজ লয় আৰু 25 ফেব্ৰুৱাৰীত যিহেতু অমিত শ্বাহ অসমলৈ আহি আছে আৰু অসমলৈ অহা অমিত শ্বাহে পোনপ্ৰথমতে দৰ্শন কৰিব মহামৃত্যুঞ্জয় মন্দিৰ ইতিমধ্যে ইনিউজেনিৰ দৰ্শকসকলক আমি জনাইছোঁ যে গুৰুজনাৰ জন্মস্থানলৈ যোৱাৰ আগতে বটদ্ৰৱালৈ যোৱাৰ কথা আছে মন্ত্ৰীগৰাকী আৰু গুৰুজনাৰ জন্মস্থানলৈ যোৱাৰ আগতে নগাঁও জিলাৰ আন এক গৌৰৱ এছিয়া মহাদেশৰ ভিতৰত সৰ্ববৃহৎ লিংগাকাৰ মন্দিৰত গৃহমন্ত্ৰীগৰাকীয়ে পদাৰ্পণ কৰিব আৰু তাৰপাছত পোনে পোনে গুৰুজনাৰ জন্মস্থানত উপস্থিত হৈ মাংগলিক নীতি নিয়মেৰে অনুষ্ঠান সম্পন্ন কৰিব এক ৰাজহুৱা সভাত ভাগ ল'ব মন্ত্ৰীগৰাকীয়ে আৰু এই অনুষ্ঠানৰ পিছতেই কাৰ্বি আংলং ডিপুত এক শান্তি চুক্তিৰ সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অসম চৰকাৰৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ কাৰ্যসূচীৰ বিষয়ে মন্তব্য প্ৰকাশ কৰিছিল আমি সেই মন্তব্যটো ইনিউজেনিৰ দৰ্শকসকলক এই মুহূৰ্তত শুনাবলৈ বিচাৰিছোঁ ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই মহামৃত্যুঞ্জয় মন্দিৰৰ যি প্ৰাণ প্ৰতিষ্ঠা সমাৰোহ চলি আছে তাত আহি ক্ষন্তেক সময়ৰ বাবে ভাগ ল'ব ইয়াৰ পৰা তেখেতে বটদ্ৰৱাত যাব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱাত তেখেতে কিছু সময় কটাব তাৰপিছত বটদ্ৰৱাতে এখন ৰাজহুৱা সভাত তেখেতে ভাষণ দিব তাৰ পৰা পোনে পোনে তেখেত ডিফুলৈকে যাব ডিফুত কাৰ্বি আংলঙৰ শান্তি চুক্তি সম্পন্ন হ'ব আৰু তাতো এখন বিশাল ৰাজহুৱা সভা অনুষ্ঠিত হ'ব সেই সভাখনত সম্বোধন কৰাৰ পিছত তেখেত নতুন দিল্লীলৈ ঘূৰা পাব ছাৰ আপুনি ইয়াৰ অভ্যৰ্থনা কৰি সভাপতি আছিলে এক সমগ্ৰ অসমৰ বাবে গৌৰৱ বিশ্বৰ বিষয়ে বৃহৎ লিংগাকাৰ মন্দিৰ 27 তাৰিখে উদ্বোধন কৰা হ'ব কোন আহিব মই ভাবোঁ যে গৃহমন্ত্ৰী ডাঙৰীয়া অহাৰ পিছত আৰু বেলেগ কোনো ব্যক্তি অহাৰ প্ৰয়োজন আছে বুলি মই নাভাবোঁ নেতা ধৰণৰ কিন্তু আমাৰ গোটেই অসমৰ ৰাইজে 27 তাৰিখে আহিব যিহেতু
যেহেতু সিদিনাখন প্ৰাণ প্ৰতিষ্ঠা মন্দিৰৰ আচল প্ৰাণ প্ৰতিষ্ঠা 27 তাৰিখে হ'ব। গুৰুজনা জন্মস্থানত বৃহৎ প্ৰকল্প লোৱা হৈছে ধৰ্মীয় পৰ্যটনৰ ক্ষেত্ৰত, বিশেষকৈ নগাঁও দুটা ক্ষেত্ৰ বৃহৎ বৃহৎ ক্ষেত্ৰ। আমাৰ গুৰুজনাৰ জন্মস্থানত যিটো 180 কোটি টকাৰ প্ৰকল্প অমিত শাহ ডাঙৰীয়াই আধিশিলা স্থাপন কৰিছিল, তাৰ নিৰ্মাণ কাৰ্য এতিয়া দ্ৰুতগতিত আৰম্ভ হৈছে। মই ভাবোঁ যে নগাঁও জিলাত বটদ্ৰৱা থানৰ যিটো মৰ্যাদা বা বটদ্ৰৱা থানক আমি যিধৰণে নিৰ্মাণ কৰাৰ বা সৌন্দৰ্য বৰ্ধনৰ পৰিকল্পনা কৰিছোঁ, অহা 10 বছৰত ই ভাৰতৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ তীৰ্থস্থান হৈ পৰিব।